দুলাল বৈশ্যৰ পদ্য পৰীক্ষা। এমাহ দুমাহকৈ 11 মাহ গ'ল, ভবাই নাছিলো সমূলি, আমাক ভয় খুৱাই এনেকৈ হঠাৎ পৰীক্ষা আহিব বুলি। আহি আমাৰ ৰং তামাচা সকলো হৰি নিলে, খেলা ধূলা নাটক চিনেমা গান বন্ধ কৰি দিলে। ৰাতিপুৱাৰ টোপনি মাৰিব নাপাওঁ, এলাৰ্ম ঘড়ীয়ে মাতে, বাইদেৱে কয় পঢ় অলপমান, ফেইল নকৰ যাতে। ভাইটিৰ সতে অকণমান সময় ধৰিলেও খেলিবলৈ, মায়ে চিঞৰিব টেবুলৰ পৰা, ই গ'লনো কলৈ। নাটক চাম বুলি ভাবি আছিলো বহুদিনৰে পৰা, দেউতাই ক'লে সভাত চাবি, এতিয়া কামটোৰ পঢ়া। বাহিৰলৈ আহি ফুৰিব নোৱাৰি, ছাৰে যে দেখিব, দেখি সেই একেখিনি কথা পুনৰাই সোঁৱৰাব। পৰীক্ষাৰ পিছত যিমান মন যায় সিমানেই ফুৰিবা, নামানিলে নুশুনিলে ডাঙৰৰ কথা, পিছতহে পস্তাবা। মুঠতে পৰীক্ষা তই আমাৰ জিনা হাৰাম কৰি দিছ, আমাৰ অৱস্থা দেখি চাগে তই দূৰৰ পৰাই ৰং চাইছ। তোৰ বাবেই কত ৰজা মহাৰজাৰ পঢ়িছো দিন লিপি, কোৰ মাটি খান্দোতে কোন যুগৰ কবিৰ ওলাই শিলালিপি। ভাস্কো দা গামা, নিউটন, কেপলাৰ আৰু কত কি নাম, ইমান সোপা মূৰত সোমালে কিজানি পাগল হৈ যাম। যাবৰ সময়তো পৰীক্ষা তই কোবটো মাৰ মূৰত, ৰোল নম্বৰবোৰ উলট পালট কৰি গালি খুৱাও আমাক ঘৰত। কাৰোবাক আকৌ একেটা শ্ৰেণীতে বাৰে বাৰে তই ৰাখ, বয়স বাৰু ৰৈ থাকে নেকি সেইখিনিও নাজান। কাবৌ কৰিছো পৰীক্ষা তই পুনৰাই নাহিবি, আহিলেও আমি যুঁজিব পৰাকৈ সহজ হৈ আহিবি। পাৰিবি জানো নহাকৈ থাকিব শুনি আমাৰ প্ৰাৰ্থনা, টান হৈ আহিলেও কোনো কথা নাই, ৰচিছো বহু মন্ত্ৰণা। তাপ পালে লো গলি যায় বুলি বিজ্ঞানৰ ছাৰে কয়, পঢ়িলে বেছিকৈ টান পৰীক্ষা তই ঢিলা হবি বুলি ভাব হয়। আজিলৈ এৰো তোৰ কথা পৰীক্ষা, আৰুনো কিমান লিখিম, পৰীক্ষাৰ পিছত তোৰ নামত এটা নতুন পদ্য ৰচিম।